এতিয়া চাহটো চাওক, চাহ পাতটো চাওক কেনেকুৱা কোৱালিটি হয়। আচলতে এইটো বেলেগ বেলেগৰ নিচিনা গুড়ি চাহ নহয়, মানে এইটো হ'ল এনেকুৱা পাতটো, মানে চাহপাতটো এইটো পাতে হয়, মানে পাতটোৱে শুকুৱাই পেলাই এনেকুৱা বনাইছে। আৰু এইটো অলপ বেলেগ ধৰণৰ চাহ, এইটো চাওক বগা জালুক, মানে বগা জালুকটো আচলতে কেতিয়াও দেখা নাই। মজাৰ মূল্য কিমান? 1500 কেজি ভাবি চাওক। নমস্কাৰ বন্ধুসকল, মই ধৰ্মকে সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ধৰ্মক দেখা আছে এটা নতুন ভিডিঅ' আৰু বিহু তৰি প্ৰাংগণত যিসকল জীৱনী আপোনালোকৰ আগত দৰ্শনীমূলকভাৱে আহিছে। অসমৰ 3খন ডিষ্ট্ৰিক্ট, শিৱসাগৰ, তিনিচুকীয়া আৰু ডিব্ৰুগড়, 3খন ডিষ্ট্ৰিক্টৰ মানুহ আমাৰ ক্ষুদ্ৰ খেতিয়ক চাহ খেতিয়কসকল লগ লাগি তেখেতলোকৰ প্ৰচেষ্টাত তেখেতলোকে আমাৰ এই যিবিলাক আমাৰ গাঁৱে ভূঞে যিসকল ক্ষুদ্ৰ ক্ষুদ্ৰ সৰু সৰু ব্যৱসায় কথা আছে, তেখেতলোকে যিসকলে নিজে চাহ উপাৰ্জন কৰিছে ঘৰত, তেখেতলোকে তেনেকৈ নিজৰ উৎপাদনৰ চাহ ইয়াত আপোনালোকে সেই প্ৰদৰ্শনী কৰিছে। প্ৰদৰ্শনী কৈছে এখেতলোকে, আপোনালোকে যদি ইয়াতে চাহ খাই টেষ্ট পায় বা আপোনালোকে টেষ্ট কৰি চাই আপোনালোকে যদি ভাল পায় আপোনালোকে ক্ৰয় কৰি নিবও পাৰিব। আৰু কৌতুক প্ৰথমতে আপোনালোকৰ সকলোকে মই বহুত বহুত স্বাগতম জনাইছোঁ। আৰু আপোনালোকৰ ঘৰ ডিগবৈ, ডিগবৈ পাৱৈ অঞ্চল, ডিগবৈ পাৱৈ অঞ্চল, আৰু পাৱৈ চাহ বহুত ভাল আপোনালোকে গম পায় যিসকলে মোৰ ভিডিঅ' চাই আছে। আৰু এইফালে বাইদেউ ঘৰ বিমলা গ্ৰীণ টি হয় এইটো। আৰু ইয়াৰ দাম কিমান? দাম হৈছে 180 টকা, 180 টকা, মানে 1800 হ'ব কেজি হয়, 1800। আমি কোনো ধৰণৰ ঔষধ নাই, আমি সদ্যখনৰ পৰাই ঔষধ, কোনো ধৰণৰ ঔষধ নিদিয়াকৈ আমি নোৱাৰোঁ, কাৰণ আমি কোনো মেনিয়ৰ নিদিওঁ, অকল গোবৰ সাৰৰ ওপৰত নিৰ্ভৰ কৰি কৰা চাহ। আৰু চাহ অতি উন্নত মানৰ, আৰু আপোনাৰ দেখা পাব ইয়াৰ চাহ চাহ বনোৱাৰ পিছত ইয়াৰ আপোনাৰ লিপখিনি চাওকচোন, কিমান সৰু। আচলতে ইয়াৰ এইটো আপোনালোকে চাওক, ইয়াৰ এই চাহটোৰ এটা বিশেষত্ব কি, এই চাহটো চাহপাতটো বেলেগৰ নিচিনা মানে ইমান ডাঙৰ ডাঙৰ পাত নহয়, মানে একদম সৰু পাত চাওক, আপোনালোকে নিজে গম পাব। এই পাতটো পাতৰ কলিটো চালে গম পাব আপোনালোকে, একেবাৰে সৰু। আৰু এনেকৈ এখেতলোকে নিজৰ ঘৰত অৰ্গেনিকভাৱে তেখেতলোকে চাহ প্ৰস্তুত কৰিছে আৰু চাহ প্ৰস্তুত কৰি ৰাইজৰ আগলৈ আগবঢ়াই দিছে। গতিকে আপোনালোকে চাওক, আৰু এনেকুৱা যিবিলাক আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীবিলাক আছে যিবিলাকে চাহ খেতিয়ক কৰিছে, এই খেতিয়কসকলক আমি আগুৱাই নিব লাগে। আৰু সতীৰ্থ আছে আমাৰ এইফালে আছে, স্বাগতম জনাইছোঁ। ধন্যবাদ, মোৰ নাম দীপেন গগৈ, মোৰ ঘৰ মৰটিং গাঁৱত, মই 2018 চনৰ প্ৰচেষ্টাৰ পৰা আমাৰ টি প্ৰচেছিং কৰি আছোঁ, জৈৱিকভাৱে চাহ খেতি কৰি আছোঁ, আৰু এইটো মোৰ অৰ্গেনিক গ্ৰীণ টি হিচাপে ৰাখিছোঁ। এইটো আপোনাৰ হয়? এইটো মোৰ অৰ্গেনিক গ্ৰীণ টি হয়। ইয়াৰ দাম কিমান? ইয়াৰ দামটো মোৰ 249 আছে। 249 ইয়াত কিমান আছে? ইয়াতে 100 গ্ৰাম আছে, 100 গ্ৰামত 249, মানে 2500 টকা, প্ৰায় 2500 টকা হ'বগৈ, 2500 টকা হ'ব। আৰু মই এইটো লগতে এইটো 50 গ্ৰামছৰ বনাইছোঁ, এটা 50 গ্ৰামছৰ বনাইছে। এই 50 গ্ৰামছৰ দামটো কিমান? 129 আছে, 129 50 গ্ৰামছৰ দাম। মানে যিসকল আপোনালোকে যেনেকৈ আপোনালোকে ভাবিছে, মানে এইবিলাক আপোনালোকৰ কোনো পচন সাৰ বা বেলেগ কেমিকেল দি তেনেকৈ একো তৈয়াৰ কৰা নহয়, একদম অৰ্গেনিকভাৱে ঘৰুৱা পদ্ধতিৰে তেখেতলোকে জৈৱিক সাৰ দি বা গোবৰ সাৰ দি তেখেতলোকে তেনেকৈ এই চাহখিনি আপোনালোকৰ মাজলৈ আগবঢ়াই আনিছে। আৰু আপুনি? হয়, মই এজন ইনোভেটিভ ক্ষুদ্ৰ চাহ খেতিয়ক। মই 2011 চনৰ পৰা চাহ বনোৱা গোটেই উপকৰণীয় সৈতে গোটেই ব্যৱস্থাবিলাকৰ উন্নতি সাধন কৰিছোঁ, আৰু বুজাই দিছোঁ ক্ষুদ্ৰ চাহ খেতিয়ক কেনেকৈ উন্নত মানৰ চাহ প্ৰস্তুত কৰিব পাৰে। যিহেতু আমি জানো যে অসমৰ চাহটো হৈছে এটা সম্পূৰ্ণ চাহ, পূৰ্ণাংগ চাহ, যিটো চাহত মানে আপোনাৰ ধৰি লওক লিকাৰ, কালাৰ আৰু এমা গোটেইকেইটা পোৱা যায়। কিন্তু আমি ক্ষুদ্ৰ চাহ খেতিয়কে এই ক্ষেত্ৰত অৱগত নাছিলোঁ। কিন্তু পৰৱৰ্তী পৰ্যায়ত যেতিয়া মোবাইলৰ ইউটিউবৰ চেনেলটো আহিলে, তাৰ পাছৰ পৰা আমি বিভিন্ন ধৰণৰ চাহৰ বিষয়ে জানিব পাৰিলোঁ। তাৰ ভিতৰত এতিয়া আমি বনাইছোঁ ধৰি লওক গ্ৰীণ টি বনাইছোঁ, অৰ্থডক্স ব্লেক টি বনাইছোঁ, উলং টি বনাইছোঁ, গোল্ডেন টি বনাইছোঁ, হোৱাইট টি বনাইছোঁ, এইবিলাকো বহুত বহুত দামত আমি বিক্ৰী কৰিব পৰা এটা ব্যৱস্থাপনা গঢ় লৈ উঠিছোঁ নিশ্চয়কৈ। আৰু আপোনালোকে যিসকলে চাইছে, মই এটা যোৱাকালি এটা ভিডিঅ' দিছিলোঁ, যিটো ভিডিঅ'ত পাৰ কিলো চাহপাতৰ দাম আছিলে 40,000, ভাবি চাওক। আৰু এনেকুৱা এটা তেখেতলোকে অৰ্থডক্সৰ চাহ দিছিলে, যিটো চাহ নেকি চেনি নিদিলেও চাহটো খাবলৈ বোলে মিঠা হয়, আৰু এখেতলোকৰ ইয়াতো তেনেকুৱা চাহ হয়তো উপলব্ধ হ'ব পাৰে। আৰু এখেতলোকেও হয়তো বহুত দামত চাহ বিক্ৰী কৰিছে, অলৰেডি মাৰ্কেটত উলিয়াই দিছে। কিন্তু গাঁৱত থাকি পেলাই আজি গাঁৱৰ ভূঞে ইমানখিনি প্ৰচেষ্টা কৰি পেলাই তেখেতলোকে আপোনালোকৰ মাজলৈ ইমানখিনি কষ্ট কৰি পেলাই এনেকৈ আগবঢ়াইছে। গতিকে আপোনালোকে এইসকল চাহ খেতিয়ক, যিসকল আমাৰ ক্ষুদ্ৰ চাহ খেতিয়ক, এখেতলোকক অকণমান আগবঢ়াই নিয়াত আপোনালোকে সহায় কৰিব লাগে। আৰু মই ভাবোঁ তেতিয়া নিশ্চয়কৈ আৰু ডেভেলপ হ'ব, আৰু
বেছি কই আৰু ধুনিয়া কই আৰু আগলৈ তেখেত লগে ভাল ভাল কাম কৰিবলে সক্ষম হ'ব গতিকে এটা কৈ দিছো এটো দিগবৈ পানবাৰীটি পানবাৰী আপোনাৰ অৰ্গেনিকত চিটিচি মানে দেখি দেখিটি অনুভন্দি কই অনুভন্দি কই বুলি আছে নাম হয় এটো গাখিছা মানে অৰ্গেনিকত গাখিছা বিচাৰে অৰ্গেনিকত গাখিছা বিচাৰে গাখিছা খাবলৈ বিচাৰে আচ্ছা অৰ্গেনিকত লালচা খাবলৈ বেয়া নেকি নাই অৰ্গেনিকত লালচা খাবৰ কাৰণে অৰ্থডক্স টিটো ভাল অৰ্থডক্স টিটোৱে গাখিছা খাবলৈ অলপ অসুবিধা হয় সেইটো কাৰণে আমাৰ চিটিচি চাহৰ লগত অৰ্গেনিক এনেকুৱা মিহি চাহপাত এটা বনাবলৈ প্ৰচেষ্টা কৰা হ'ল আৰু এইটো এতিয়া ডিগবৈত 40% মাৰ্কেট ল'ব পাৰিছে ডিগবৈত 40% মাৰ্কেট এইটো লৈছে এইটো অসমতো গৈছে চাগে অসমৰ বাহিৰতো গৈছে অসমৰ বাহিৰতো গৈছে অসমৰ বাহিৰতো গৈছে আৰু এতিয়া মই আপোনালোকক দেখাম ইয়াৰ ভিতৰত কি আৰু বেলেগ বেলেগ কেনেকুৱা কেনেকুৱা ধৰণৰ মানে ব্যক্তিক্ৰম ধৰণৰ মানে চাহ পোৱা যায় এতিয়া ভিতৰত যাওঁ ভিতৰত গৈ পেলাই এখেতলোকৰ কোৱালিটি চাহ আপোনালোকক মই দেখাম এইবিলাক চাহ বহুত ধুনীয়া ধুনীয়াকৈ থয় এইটো এটা চাহ ৰখা হৈছে এইটো বিমলা গ্ৰীণ টি হয় এইটো বিমলা গ্ৰীণ টি বিমলা গ্ৰীণ টিটো আপোনাৰ আছিলে ন হয় হয় এখেতৰ হয় বিমলা গ্ৰীণ টি আৰু এইটো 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 আচলতে কি দাম কিমান কিমান আছে আপুনি প্ৰদৰ্শনী কাৰণে থোৱা হৈছে এইটো প্ৰদৰ্শনী কাৰণে থৈছে চাহৰ এই গুণাগুণ আপোনাৰ মোক গতিকে আপোনালোকে চাহটো চাওক চাহপাতটো চাওক কেনেকুৱা কোৱালিটি হয় আচলতে এইটো বেলেগ বেলেগৰ নিচিনা গুড়ি চাহ নহয় মানে এইটো হ'ল এনেকুৱা পাতটো মানে চাহপাতটো এইটো পাতে হয় মানে পাতটোৱে শুকুৱাই পেলাই এনেকুৱা বনাইছে আৰু এইটো অলপ বেলেগ ধৰণৰ চাহ এইটোৰ পৰা আপুনি মানে যিটো সোৱাদ পাব সেই সোৱাদটো আচলতে বেলেগ চাহত পোৱা নাযায় বিশেষ কথা হ'ল কি আপোনাৰ এনেকৈ আমাৰ টি বৰ্ডৰ যিখন বিপণি আছে সেইখনে যদি আহি আপুনি চাই প্ৰথমতে একাপ বিমলাৰ গ্ৰীণ টি একাপ খাই চাওক বা ব্যৱহাৰ কৰি চাওক তাৰপিছত কেনেকুৱা ধৰণৰ অনুভৱ কৰে চাওক এয়া দিছে চাহ তেখেতলোকৰ চাহ আৰু এই চাহটো মই টেষ্ট কৰি পেলাই আপোনালোকক ক'ম কেনেকুৱা আচলতে এই চাহটো সঁচাকৈ মানে ইয়াৰ সোৱাদে বেলেগ ইয়াৰ যিটো ফ্লেভাৰ ন এই চাহটো সোৱাদ ইয়াৰ যিটো ফ্লেভাৰ দিছে এই ফ্লেভাৰটো বেলেগতকৈ বহুত বেলেগ মানে বহুতেই বেলেগ মানে আপোনালোকে নাভাবিব মানে এইটো কিবা ইয়াতে এইটো আপোনালোকে ভাবিব পাৰে এইটো চব কিবা জুচ বুলি ভাবিব পাৰে এইটো জুচ নহয় আচলতে এইটো চাহ হয় বহুত গৰম মানে চাহটো কিন্তু ইমান ধুনীয়া চাহ আপোনালোকে যদি ধুনীয়াকৈ খাম বুলি ভাবিছে তেন্তে কণ্টেক্ট কেনেকৈ কৰিব বা আপোনালোকৰ ল'ব পাৰিব ক'ত কণ্টেক্ট দুলীয়াজানত আছে আপোনালোকৰ দুলীয়াজানৰ অইল মাৰ্কেটত আপোনালোকে ল'বলৈ হ'লে এই চাহটো মই যিটো টেষ্ট কৰিলোঁ এইটো ল'বলৈ হ'লে আপোনালোকে ল'ব লাগিব বিমলা টি হা এই বিমলা টিটো আপোনালোকে ল'ব লাগিব এই বিমলা টিটো অনা হ'ল আপোনাৰ নামটো কি নাম দুলাল বৰা দুলাল বৰা এখেতৰ ঘৰ ডিগবৈ পাৱৈ ডিগবৈ মানে মাম পাৱৈ ডিগবৈ পাৱৈ নদী গাঁও এই পেকেটটোত সকলোবিলাক উপলব্ধ আছে ইয়াত বিমলা টি আৰু পাৱৈ ইয়াত ধুনীয়াকৈ লিখা আছে নৱজ্যোতি গাঁও ডিষ্ট্ৰিক্ট তিনিচুকীয়া আৰু আপোনালোকে যদি এই টিটো খাম বুলি ভাবিছে কোনোবাই তেতিয়াহ'লে চাব ইয়াত লিখা আছে এই নামটো চাই পেলাইহে আপোনালোকে ল'ব বিমলা টি হা এইটো গ্ৰীণ টি হয় বিমলা টি হয় গ্ৰীণ টি এইটো চাই ল'ব আপোনালোকে আৰু আৰু এখেতলোকৰ অকল চাহৰো নহয় এখেতলোকৰ চাহৰ লগতে জালুকো উৎপাদন কৰে এইটো জালুক আৰু জালুকৰ এইটো এইটো কিমান আছে এইটো এক কেজি আছে এক কেজিৰ দাম কিমান 500 টকা এক কেজি জালুকৰ দাম 500 চাওক এইবিলাক ঘৰুৱা হয় ঘৰতে উৎপাদিত কৰা হয় আপোনালোকে যদি জালুক ল'ম বুলি ভাবিছে তেতিয়া জালুকো ল'ব পাৰিব আৰু জালুকৰ ইয়াতো আহে নেকি জালুক দুলীয়াজানতো জালুক উপলব্ধ আছে আৰু এইটো বগা জালুক সম্পূৰ্ণ পুৰঠ বগা জালুক এইটো এইটোতো বেলেগে দেখিলোঁ এইটো চাওক বগা জালুক মানে বগা জালুকটো আচলতে কেতিয়াও দেখা নাই মই ফাৰ্ষ্ট টাইম এইটো কেনেকৈ প্ৰস্তুত কৰিছে সম্পূৰ্ণ পুৰঠ গুটিটো বাকলি চফা কৰি আচ্ছা ইয়াৰ গছটো কেনেকুৱা এইবিধ জালুকেই হয় আচ্ছা এই বগা হয় বগা জালুকবিধৰ গছো নৰ্মেলি এইবিধৰ নিচিনাই হয় কিন্তু এই বগা জালুকবিধ নামটো মানে ই বগা কাৰণে বগা ইয়াৰ ইয়াৰ দামটো চাগে বেছি ন হয় দামটো বজাৰত বজাৰ মূল্য কিমান 1500 পৰা 1800 কেজি ভাবি চাওক আৰু এইটো কেজি হ'ল মাত্ৰ 500 টকা যিটো মই আপোনালোকক দেখাইছিলোঁ ইয়াৰ হ'ল 500 টকা আৰু এই বগা জালুকটো যিটো দিছে এইটো 1500 পৰা 1800 টকাৰ ভিতৰত আমি পাৰ কিলো আমি 1200 টকাকৈ বজাৰত আপোনালোকে দাদাহঁতে 1200 টকাকৈ বজাৰলৈ ঠেলি দিয়ে আৰু বজাৰ মূল্য হ'ল প্ৰায় 1500 পৰা 1800 টকাৰ ভিতৰত আৰু আমাৰ আৰু এটা প্ৰডাক্ট আছে আমাৰ হালধি মানে বেলেগ চাওক তেখেতলোকে অকল চাহৰ লগত জড়িত নহয় অকল জালুকৰ লগত জড়িত নহয় তেখেতলোকে নিজৰ ঘৰতে উৎপাদিত কৰা হালধিও আছে এইটো পিয়ৰ হালধি ইয়াৰ কেজি কিমান ইয়াৰ কেজি 250 টকা 250 টকা চাওক ভাবি চাওক আপোনালোকে দোকানত হয়তো 50 গ্ৰামৰ পেকেট এটা কিনিবলৈ গ'লেও হয়তো 20-30 টকা দিবলগীয়া হৈছে কিন্তু এইটো চাওক ইয়াৰ দাম
800 টকা পার কিলো আৰু ঘৰৰ ঘৰুৱা উৎপাদিত কোনো কেমিকেল ব্যৱহাৰ নাই জৈৱিক পদ্ধতিৰে কৰা সম্পূৰ্ণ অৰ্গেনিক হয় তাৰে যিটো চাহ খালো সে চাহটো সব পাতৰ পাতৰ সব বহুত ডাঙৰ পাত নহয় একেবাৰে সামান্য পাত একেবাৰে আগৰ কলিটোপা এখেত লোকে চাহ উৎপাদন কৰে মানে চাওক এইটো কলি চাওক এই কলিটো দেখা পাইছে আপোনালোকে এই কলিটো চাওক ইমান সৰু সৰু কলিৰ পৰা একে লোকে চাহ আৰু চাহটো মানে এনেকৈ দিয়া পিছত এনেকুৱা হৈ যায় এনে কয় সেউজীয়া মানে যেনেকৈ মানে গছত থাকে তেনেকুৱা নিচিনা কালাৰটো আহি যায় আকৌ পুনৰ হোৱাইটটিও পায় ন হোৱাইটটিও আছে আচ্ছা দাদাটো ইয়াত হোৱাইটটিও পায় আৰু বহুত বেছি ভাল লাগিলে গতিকে আপোনালোকে যি প্ৰচেষ্টা কৰিছে এই প্ৰচেষ্টাত মই আমাৰ ফোন নম্বৰ যিটো উল্লেখ আছে ফোন কৰিলে আমি যথাযথ আমি ধৰি লওক ঘৰে ঘৰে বিদ্যাৰ ব্যৱস্থাও আছে আচ্ছা মই এটা আপোনালোকে যিসকলে মোৰ ভিডিঅ'টো চাই আছে আপোনালোকে যদি ল'ম বুলি ভাবিছে যিসকলে মোৰ ভিডিঅ' চাই আছে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যাব দাদাহঁতৰ নাম্বাৰ থাকিব নাম্বাৰত গৈ কণ্টেক্ট কৰিব পোনপটীয়াকৈ আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু আপোনালোকে চাহ লয় বা আপোনালোকে হালধি লয় বা জালুক লয় যি হয় আপোনালোকে ক্ৰয় কৰিব পাৰিব আৰু যিসকলে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন ভিডিঅ' পুনৰ লগ পাবলৈ আজিলৈ আহিছোঁ বাই বাই টিল দেন টাটা